হাই গাইজ, জনদীপ ভিডিও ব্লগ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই জনদীপে, আশা কৰিছোঁ সকলোৱে ভালেই আছে। তো আজিৰ এই ভিডিঅ'টো মই দোকানৰ পৰাই আৰম্ভ কৰিছোঁ। তো মাজে মাজে গাড়ীৰ শব্দ শুনি থাকিবলৈ পাব আপোনালোকে, কোনো যাতে বেয়া নাপায়। মোৰ দোকানখন মেইন ৰোডৰ ওচৰতো হয়, এইটো গাড়ীৰ শব্দ শুনিবলৈ পাব মাজে মাজে অকণমান, গাড়ীৰ শব্দ ট্ৰেইনৰ শব্দ কোনো যাতে বেয়া নাপায় তাৰ কাৰণে। তো কথাটো হ'ল, যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব। তো আৰু যিসকলে ছাবস্ক্ৰাইব কৰিছে তেখেতসকলক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, এটা কৃতজ্ঞতা জনাইছোঁ। আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ হ'লেও মোৰ ভিডিঅ'বোৰ চাই তেখেতসকলকো মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, তথা কৃতজ্ঞতা জনাইছোঁ। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব দেই। মোৰ চেনেলটোক মৰম দিব বুলি আশা ৰাখিছোঁ মই জন্তুটি। তো আপোনালোকৰ মৰম অবিহনে মই একোৱেই নহয়। তো মৰম দিব মোৰ চেনেলটোক আগুৱাই যাবলৈ মৰম দিব। আশা মই বহুতেই আশা ৰাখিছোঁ আপোনালোকৰ ওপৰত, ভৰসা ৰাখিছোঁ। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যিহেতু ছাবস্ক্ৰাইব কৰা নাই। তো আজি মন্তুমণি দাৰ গীত এতিয়া আগুৱাইছোঁ আপোনালোকৰ মাজলৈ, মোৰ খুবেই জনপ্ৰিয় গীত ৰৈ ৰৈ চাওঁটো গীতটো। তো ভালকৈ গাবলৈ নাযায় মই চেষ্টাহে কৰিছোঁ, বেয়া হৈছোঁ এতিয়াও কোনো বেয়া নাপায়। তো বলকচোন গীতটো শুনো। গীতটোৰ মাজলৈ যোৱাৰ আগতে এটা কথা কওঁ মই, সদায় কোৱাৰ দৰে সদায় হাঁহি থাকিব আপোনালোকে, যিহেতু জীৱন দুদিনীয়া উমলাকৰ, সেয়ে সদায় হাঁহি থাকিব লাগে। তো সদায় হাঁহি থাকিব আপোনালোকে। তো গাইজ, পুনৰবাৰ মই আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে আৰু যিসকলে ছাবস্ক্ৰাইব নকৰাকৈ হ'লেও মোৰ ভিডিঅ'বোৰ চাই আছে। তো বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মই পুনৰবাৰ। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, আগুৱাই যাবলৈ মোক মৰম দিব আপোনালোকে, মই বহুত আশা ৰাখিছোঁ জনটিকে। তো আজিলৈ সামৰিছোঁ ভিডিঅ'টো, এতিয়া গীতটোৰ মাজলৈ যাওঁ। মন্তুমণি দাৰ খুবেই জনপ্ৰিয় গীত ৰৈ ৰৈ চাওঁটো, তো বলকচোন। তো কোনেও যাতে বেয়া নাপায়, গাবলৈ চেষ্টাহে কৰিছোঁ, মই গাবলৈ নাজানো গীত ভালকৈ, এনেই গাই থাকোঁ মাজে মাজে। তো কেনেকুৱা হৈছে কি হৈছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, বেয়া নাপাওঁ মই, ভাল হ'লেও জনাব, বেয়া হ'লেও জনাব। তো চলিয়ে মিত্ৰ অভি গানা চেনেলতে, তো বলক গীতটোৰ মাজলৈ যাওঁ। চলিয়ে বাই বাই, এইখন চেনেলটো ছাবস্ক্ৰাইব কৰিব সকলোৱে, বাই। তো গাইজ, গাইছোঁ মন্তুমণি এটা খুবেই জনপ্ৰিয় গীত, ভালকৈ গাবলৈ নাজানো মই, সেইবোৰ গাবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ বাবে। তো গাইছোঁ, বেয়া হ'লেও যাতে কোনো বেয়া নাপায়। হেপাহ নপলাই হিয়াতে হিয়াখন দিবিনে লগাই, মোৰে হৈ থাকিবি তোৰে হৈ ৰম, সুখৰে আধা দি দুখৰ আধা হম, এতোলা দুতোলা যাচিবি মৰম, বুকুতেই ফাগুনে গাব নিত
সপোনৰ ধাননি আনিমে সপাই মোৰে হৈ থাকিবি তোৰে হৈ ৰম সুখৰে আধা দি দুখৰ ধৰম এতোলা দুতোলা যাচিবি মৰম ভুকুতেই ভাগোনে গাব Bye-bye.